আমাৰ সমাজত এনেকুৱা বহুত ছোৱালী আছে যি নেকি পঢ়া শুনাৰ লগতে বেলেগ কিছুমান কামতো নিজৰ ৰুচি ৰাখে যেনে কোনোবাই গান গাই ভাল পায় কোনোবাই ডান্স কৰি ভাল পায় কোনোবাই অভিনয় কৰি ভাল পায় কোনোবাই পেইণ্টিং কৰি ভাল পায় কোনোবাই আকৌ খেলা ধূলাত ভাল হয় আৰু এই ক্ষেত্ৰত বহুতেই নাম কৰি আই নিজৰে বহুতেই ছাকচেছ হয় আপোনাৰ কিন্তু বিয়াৰ পিছত কিছুমান ছোৱালী আপোনাৰ এইবোৰ কাম বাধ্যত পৰি পিনে বাদ দিবলগীয়া হয় কাৰণ হাজবেণ্ডৰ হেঁচাত বা শহুৰ শাহুৰেকৰ হেঁচাত এইবোৰ বাদ দিবলগীয়া হয় আৰু বহুত ছোৱালীয়ে এইটো একচেপ্ট কৰিব নোৱাৰে মানে বাদ দিব নোৱাৰে নিজকে বুজাব নোৱাৰে যে মই নতুন ঘৰ এখন আহিছোঁ সেই ঘৰখনত মই এইবোৰ কাম কৰিব নোৱাৰোঁ যিবোৰ কাম মই বিয়াৰ আগতে কৰিছিলোঁ গতিকে মই সেই কামটো কণ্টিনিউ কৰিব বিচাৰোঁ কিন্তু ছোৱালীজনীয়ে কণ্টিনিউ কৰিব বিচাৰিলে কি হ'ব হয়তো হাজবেণ্ডে নিবিচাৰিবও পাৰে বা সেই ঘৰখনৰ শহুৰ শাহুৰকে নিবিচাৰিবও পাৰে যাৰ ফলত সেই ঘৰখনত এটা বেমেজালিৰ সৃষ্টি হয় এটা অশান্তিৰ সৃষ্টি হয় তাৰ ফলত মানসিক যন্ত্ৰণা ভুগি পিনে বহুত ছোৱালীয়ে নিজকে মাৰি পেলাবলগীয়া হয় বহুত ছোৱালীয়ে আকৌ ঘৰখন এৰি পিনে আহি নিজৰ ঘৰত থাকিবলগীয়া হয় চ' এনেকুৱা ঘটনা বহুত ঘটি আছে আমাৰ সমাজত কেইমাহমান আগতে মাৰ্চি বৰা নামৰ ছোৱালীগৰাকীৰ লগত তেনেকুৱা ঘটনা ঘটিলে আকৌ ফেচবুকত মই দুই তিনিদিনমান আগতে আৰু এটা প'ষ্ট দেখিলোঁ যিজনীয়ে ছোৱালীয়ে লিখিছে যে মই বিয়াৰ আগতে ভাল অভিনয় কৰিছিলোঁ ভালকৈ নাচিছিলোঁ কিন্তু বিয়াৰ পিছত মোক এতিয়া হাজবেণ্ডে ছাপৰ্ট নকৰে এইবোৰ কৰিব নিদিয়ে মই কি ছোৱালী হ'লোঁ বুলি কৰিব নোৱাৰোঁ নেকি এনেকুৱা বহুত ধৰণৰ আপুনি ঘটনা আপুনি সমাজত দেখিবলৈ পাই থাকিব চ' আজি ভিডিঅ'টো মই ইয়াৰ পৰা বনাইছোঁ গতিকে মই এটাই ৰিকুৱেষ্ট কৰিছোঁ ল'ৰাই হওক বা ছোৱালী হওক আপোনালোকে ভিডিঅ'টো যেন কণ্টিনিউ কৰে শেষলৈকে আছে আৰু এই ছিটুৱেশ্যনটো কেনেকৈ হেণ্ডেল কৰিব লাগে অলপ হ'লে আপুনি বুজি লওক চ' প্ৰথম কথা হ'ল ল'ৰাই হওক বা ছোৱালীয়ে হওক মই দুয়োজনকে কৈছোঁ যদি আপুনি এনেকুৱা ধৰণৰ চিটুৱেশ্যনত পৰে যে আপুনি যিগৰাকী ছোৱালী ঘৰত বিয়া পাতি আনিছে তাইৰ সপোনবোৰ তাইৰ আশাবোৰ টেলি বেলেগ বা তাই যিবোৰ কাম কৰিব বিচাৰিছে সেইবোৰ আপোনাৰ সমাজলৈ নিমিলে বা আপোনাৰ মা দেউতাই ভাল নাপায় তেতিয়া আপুনি সেই ছোৱালীজনীৰ লগত বহি পিনে ভালকৈ ডিচকাছ কৰি পিনে তাৰ চলিউচন ওলাবলৈ চেষ্টা কৰিব তাকে নকৰি পিনে আপুনি যদি ডাইৰেক্ট দম দি থাকে তাকে নকৰি পিনে আপুনি যদি ডাইৰেক্ট অৰ্ডাৰ দি থাকে যে নহ'ব আজিৰ পৰা তুমি বিয়াৰ আগত যি যি কাম কৰিছিলা এইবোৰ কাম এতিয়া কৰিব নোৱাৰা তুমি বিয়াৰ আগত যদি ডেন্স দিছিলা এতিয়া ডেন্স দিব নোৱাৰা তুমি বিয়াৰ আগত যদি খেলা ধূলা কৰিছিলা এতিয়া তুমি খেলা ধূলা কৰিব নোৱাৰা এনেকৈ যদি আপুনি অৰ্ডাৰ হিচাপে কয় বা দম দি পিনে কয় তেতিয়াহ'লে সেই ছোৱালীজনীৰ মনটো ভাঙি যাব অলপ হ'লেও ভাঙি যাব কাৰণ আগৰ দিনৰ ছোৱালীবোৰ বেলেগ আছিলেই তেওঁলোকে হাজবেণ্ডৰ পৰা প্ৰত্যেকটো কথা মানিছিলে কিন্তু আজিকালি ছোৱালীবোৰ আপোনাৰ আপ টু ডেট ঠিক আছে তেওঁলোকে প্ৰত্যেকটো কথা আপোনাৰ হাজবেণ্ডৰ নুশুনিবও পাৰে তেওঁলোকে প্ৰত্যেকটো কথা শহুৰ শাহুৰকৈ নুশুনিবও পাৰে গতিকে আপুনি ছিটুৱেশ্যনটো খুব ধুনীয়াকৈ হেণ্ডেল কৰিব লাগিব আলোচনাৰ মাধ্যমেৰে আৰু ছোৱালীবোৰকো আমি ক'ব বিচাৰিছোঁ যদি আপোনাৰ কিবা বেলেগ আশা আছে আপোনাৰ যদি বেলেগ কিবা সপোন আছে বা আপুনি বিয়াৰ আগত যিখিনি কাম কৰিছিলে সেইবোৰ কাম যদি বিয়াৰ পিছত কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি নিজৰ হাজবেণ্ডৰ লগত আগে ধুনীয়াকৈ বহি পিনে আলোচনা কৰক ধুনীয়াকৈ বহি পিনে আলোচনাৰ মাধ্যমেৰে চলিউচনটো ওলাবলৈ চেষ্টা কৰক তাকে নকৰি দিনে ৰাতি আপুনি হাজবেণ্ডৰ লগত কাজিয়া নকৰিব তাকে নকৰি দিনে ৰাতি আপুনি শহুৰ শাৰুৰ লগত কাজিয়া নকৰিব যদি আলোচনা মাধ্যমেৰে আপুনি আগবাঢ়ে তেতিয়াহ'লে অফক'ৰ্চ আপোনাৰ এই প্ৰব্লেমটোত আপোনাৰ চলিউচন ওলাবই মই কোৱা নাই যে আপুনি বাদ দিব লাগিব আপোনাৰ ভাল পোৱা কামটো মই কোৱা নাই যে আপুনি একেবাৰে পৰিত্যাগ কৰিব লাগিব বা আপুনি চেক্ৰিফাইচ কৰিব লাগিব হাজবেণ্ডৰ কাৰণে বা নতুন ঘৰখনৰ কাৰণে কিন্তু তাৰ নিশ্চয় কিবা এটা অল্টাৰনেটিভ চলিউচন থাকিব নিশ্চয় কিবা এটা অল্টাৰনেটিভ চলিউচন থাকিব গতিকে হাজবেণ্ড আৰু ৱাইফ ধুনীয়াকৈ এটা ভাল পৰিৱেশত বহি পিনে ভালকৈ আলোচনা কৰি পিনে কেনেকৈ আগবঢ়াই লৈ যাব পাৰি সেইটো আপুনি ডিচকাছৰ মাধ্যমেৰে কৰি ল'ব তাকে নকৰি দিনে ৰাতি আপোনাৰ হাজবেণ্ডৰ লগত কাজিয়া কৰি বা নিজৰ ৱাইফৰ লগত কাজিয়া কৰি বা নিজৰ শহুৰ লগত কাজিয়া কৰি পিনে ঘৰখন আপুনি উত্তৰালকৈ নাৰাখিব মানুহে আজি সমালোচনা কৰিবই কিন্তু কাইলৈ পঢ়ি যেতিয়া আপোনাৰ ৱাইফ বা ছোৱালীজনী ছাকচেছ হ'ব হৈ কিনে যেতিয়া আপোনাৰ ঘৰত নাম কঢ়িয়াই আনিব বা সমাজখনৰ নাম কঢ়িয়াই আনিব বা সেই আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম কঢ়িয়াই আনিব তেতিয়া সেই মানুহবোৰে আপোনাৰ আপোনালোকক আকৌ বাঁহ বা চাবাচি দিব এইটো মানুহৰ নেচাৰ হয় আৰু নাভাবিব যে অকল আপোনাৰ ঘৰৰ ৱাইফে বা ছোৱালীজনীয়ে এইটো কাম কৰি আছে এনেকুৱা কিমান চেলিব্ৰেটি আছে কিমান স্পৰ্টছ পাৰ্চন আছে কিমান ডাঙৰ ডাঙৰ ছোৱালী আছে মহিলা আছে তেওঁলোকে আপোনাৰ ইয়াৰ পিছতো তেওঁলোকৰ যিবোৰ স্কিল আছে যিবোৰ টেলেণ্ট আছে সেইবোৰ কণ্টিনিউ কৰি আছে আৰু ফুল ছাপৰ্ট কৰি আছে হাজবেণ্ডে আৰু হাজবেণ্ডৰ ঘৰৰ পৰা ফুল ছাপৰ্ট কৰি আছে আৰু তেনেকুৱা ধৰণৰ ছোৱালীয়ে সদায় আপোনাৰ সেই ঘৰখনলৈ নাম কঢ়িয়াই আনি আছে বহুত আছে আপোনাৰ বহুত গতিকে অকল যে ছোৱালী হ'ল বুলিয়ে ঘৰৰ ভিতৰত থাকি পিনে বাচন মাৰি থাকিব লাগিব অকল ছোৱালী বিয়া পাতি আনিলে বুলি আপুনি ঘৰৰ কাম কাজ কৰিব লগাই দিব লাগিব অকল ছোৱালী বিয়া পাতি আনিলে বুলি অকল ঘৰৰ ভিতৰতে ৰাখিব লাগিব তেনেকুৱা কোনো নিয়ম নাই আজিকালি যুগ চেঞ্জ হৈ গৈছে গতিকে যুগৰ লগত আপুনি চলিবলৈ চেষ্টা কৰক অঁ কোনোবা ছোৱালীয়ে যদি নিজৰ ইচ্ছাভাৱে মানি লয় যে হয় ঠিক আছে মই এইবোৰ কাম নকৰা যিব তেতিয়া বেলেগ কথা আৰু কোনোবা ছোৱালীয়ে যদি মানি নলয় কোনোবা ছোৱালীয়ে যদি বিচাৰে যে মই কামখিনি কণ্টিনিউ কৰিম বা মই ইটো কাম কৰিম সেইটো কাম কৰিম বা মই চাকৰি কৰিম বা মই নাম কৰিব খুজিছোঁ আপোনালোকে অফক'ৰ্চ আলোচনা মাধ্যমেৰে সেই কামটো তেওঁক কৰিব দিয়ক যাতে আপোনাৰো প্ৰব্লেম নহয় তে সিহঁতৰো প্ৰব্লেম নহয় আপোনাৰ ঘৰতো প্ৰব্লেম নহয় গোটেইখিনি বস্তু আলোচনা মাধ্যমেৰে কৰিবলৈ যত্ন কৰিব সেইটোকে আপোনালোকক মই আজি এডভাইজ লৈ ভিডিঅ'টোৰ জৰিয়তে ঠিক আছে এটাই ৰিকুৱেষ্ট কৰিলোঁ ভিডিঅ'টো কিছু শ্বেয়াৰ কৰি দিব কাৰণ বহুত ছোৱালী আপোনাৰ এনেকুৱা বিপদত পৰি পৰি আছে বহুত ছোৱালী আপোনাৰ এনেকুৱা প্ৰব্লেমত ফচি আছে তেওঁলোকে যেন ইয়াৰ পৰা উদ্ধাৰ হ'ব পাৰে ভিডিঅ'টো চাই আপুনি কিছুমান বুজি পাব পাৰে ঠিক আছে ৰাখিছোঁ আজিৰ কাৰণে জয় অসম